ষষ্ঠী। চাৰিওফালে শাৰদীয় দুৰ্গা পূজাৰ ব্যাপক প্ৰস্তুতি। পূজা উদযাপন সমিতিৰ মাজত চলিছে সুদৃশ্য মণ্ডপ নিৰ্মাণৰ অঘোষিত প্ৰতিযোগিতা। ব্যতিক্ৰম নহয় ধনশ্ৰী মহকুমাও। ধনশ্ৰী মহকুমাত এইবাৰ অনুষ্ঠিত কৰা হৈছে 55খনকৈ পূজা। সকলোৱে নিৰ্মাণ কৰিছে বিভিন্ন আৰ্হিৰ দৃষ্টিনন্দন পূজা মণ্ডপ। ইয়াৰ ভিতৰত ধনশ্ৰী মহকুমাত বৰপথাৰ বাৰোৱাৰী দুৰ্গা পূজা সমিতিয়ে নিৰ্মাণ কৰি থকা পূজা মণ্ডপে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। নিৰ্মাণ কৰা হৈছে এটা সেউজীয়া সু উচ্চ পাহাৰৰ আৰু এই পাহাৰৰ ওপৰত স্থাপন কৰা হৈছে এটা সুন্দৰ মন্দিৰ। পাহাৰত থাকিব বিভিন্ন গছ গছনি জীৱ জন্তু। পাহাৰৰ শিখৰত স্থাপন কৰা হৈছে শিৱলিংগ। নিৰ্মাণ কৰা হৈছে বৈষ্ণৱ দেৱীৰ মন্দিৰ। বৰপথাৰ নগৰৰ মাজমজিয়াত নিৰ্মাণ কৰা এই আকৰ্ষণীয় পূজা মণ্ডপে আকৰ্ষণৰ কেন্দ্ৰ হৈ পৰিছে। অবনী শর্মার প্রতিবেদন AWN24 নিউজ।